শাক পাচলিৰ অত্যাধিক মূল্যবৃদ্ধিয়ে জুৰুলা কৰিছে সাধাৰণ জনতাক। মই উপস্থিত আছোঁ কলাইগাঁৱৰ সাপ্তাহিক বজাৰত, আৰু এই দৃশ্য হৈছে কলাইগাঁও সাপ্তাহিক বজাৰৰ। মোৰ কেমেৰা সহযোগে দেখুৱাব, এইখন হৈছে এখন শাক পাচলিৰ বজাৰ, সাপ্তাহিক বজাৰ। কিন্তু শাক পাচলিৰ যি অত্যাধিক দাম, সেই দামত আচলতে মূৰে কপালে হাত দিব লগা হৈছে যিসকল গ্ৰাহক আছে বা সাধাৰণ জনতা আছে। এটা কথা ক'ব লাগিব যে আচলতে এই শাক পাচলিৰ দাম, এই দামটো আচলতে আচল খেতিয়কে সেই মূল্যটো পাইছে নে নাই। আজি প্ৰতিবিধ শাক 100 টকাৰ ওপৰত প্ৰতিবিধ শাক পাচলিৰ দাম। মই যিজন বিক্ৰেতা আছে তেওঁৰ পৰা মই পোনে পোনে জানিব বিচাৰিম। অলপ উঠি আহিবচোন আপুনি। এই আপোনাৰ সামগ্ৰী কি কি আনিছে আজি? সবে চব্জি আছে। কি কি দামত বিক্ৰী কৰিছে, কোনটো কি দাম আছে? আপোনাৰ তিয়ঁহ 60 টকা, ওলকবি 60 টকা, তিতাকেৰেলা 100 টকা, নেচৰা 80 টকা, বিন হ'ল 120 টকা, চলা হ'ল 160 টকা, বিলাহী 60, পটল 60, মূলা 60, নহৰু পোৱা 70, কেজি কিমান হ'ল? কেজি 280। আসলে যিবিলাক অরিজিন খেতিয়ক সেইবিলাকে এই মূল্যটো পাইছেন? সেইগুলো পাইছে, ইহান তো পোৱা নাই, আধা মার গেছে, সবজি হওয়া নাই, বরষুণত সবজি হওয়া নাই, দাম বেশি। ইমান দাম কিয় বাড়িছে? সবজি নাই, সবজি নাই, মার বরষুণত সব মারি পেলাইছে, একুয়ে নাই, খেতিত মাল নাই নহয়, সেইখানে দাম বেশি। আপনি বিন কিমান কে বেচা? বিন 40 টকা, 30 টকা পর বেশি আছে। পোয়া কেজি কিমান হল? কেজি 120। 120 পিয়াজ কিমান বেচে? পিয়াজ 70। হয়, এটা কথা ক'ব লাগিব যে এইদৰে আচলতে আৰু কিছু মই আগলৈ যাবলৈ চেষ্টা কৰিছোঁ। এই যিসকল বিক্ৰেতা আছে তেওঁলোকৰ পৰা মই পুনৰ এইফালে মাত দিব। বেঙেনা কিমান দামত বিক্ৰী কৰিছে? 60 টকা। 60 হয়। মূলা কিমান কে বিক্ৰী কৰিছে? 50-60। 50। গাজৰ কিমান? গাজৰ 200 টকা কেজি। 200 টকা। গাজৰ 200 টকা। এগৰাকী গ্ৰাহক আছে তেওঁৰ পৰা মই জানিবলৈ চেষ্টা কৰিম কি ক'ব, বজাৰ কৰিব আহিছে কেনেকুৱা, বজাৰ শাক পাচলিৰ মূল্য কেনেকুৱা দেখিছে? চাওক, আচলতে আমি সাধাৰণ মানুহ, সাধাৰণ মানুহে সদায় বিচাৰে যে কম মূল্যত যাতে চৰকাৰখনৰ পৰা কিবা নহয় কিবা এটা সুবিধা পায়। এতিয়া বৰ্তমান যদি আমি ক'ব লাগে চৰকাৰখনক, চৰকাৰখন কিন্তু মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ ক্ষেত্ৰত তেওঁলোক ব্যৰ্থ হৈছে। আজি আমাৰ এজন যোগান মন্ত্ৰী আছে, কিন্তু যোগান মন্ত্ৰীজনৰ কোনো ধৰণৰ সঁহাৰি নাই, কেনেকৈ ধৰণৰ কি ক'ত কি দাম আছে, ক'ত কিমান দাম বাঢ়িছে তেওঁ অৱশ্যে একো নাজানে। সেইকাৰণে এই ক্ষেত্ৰত আমি কওঁ যে যোগান বিভাগ এই ক্ষেত্ৰত সম্পূৰ্ণৰূপে বিফল হৈছে, আৰু অসমৰ জনতাই কিন্তু এই যোনখন বৰ্তমানৰ বিজেপি চৰকাৰখনে অসমৰ জনতাৰ ওপৰত যোনটো ৰামটাঙন মাৰিছে, সেই ৰামটাঙনৰ কিন্তু মানে ৰাইজে তাৰ প্ৰত্যুত্তৰ দিব। কিয় ইমান দাম কিয় বাঢ়া বুলি ভাবে আপুনি? চাওক, ইমানবোৰ দাম বাঢ়িছে মানে দাম বাঢ়িছে, বৰ্তমান দাম বাঢ়া বুলি পেলাই ক'লে আমিতো ক'ব লাগিব যে ইয়াত চেণ্ডিকেট হৈছে, কাৰণ চেণ্ডিকেট ক'ৰবাত নহয় ক'ৰবাত চেণ্ডিকেট হৈছে। টোল টেক্স বাঢ়িছে, টোল টেক্স বাঢ়াৰ কাৰণে ডিজেলৰ মূল্য বাঢ়িছে, ক'ৰবাত 1 টকা বাঢ়িছে, ক'ৰবাত ডিজেলৰ 2 টকা বাঢ়িছে, তেনেকৈ প্ৰায়বিলাক জেগাত মানে বস্তুবিলাকৰ দামবিলাক বাঢ়িছে। আৰু যেতিয়াই বস্তুৰ দামবিলাক বাঢ়িছে বা যেতিয়াই টোল টেক্সটো বেছিকৈ দিব লগা হৈছে, তেতিয়াই মানে মই ক'ব লাগিব যে বৰ্তমান অসম চৰকাৰৰ অধীনত চেণ্ডিকেট ৰাজ চলি আছে। 100 টকাৰ তলত কোনো সামগ্ৰী নাই? নাই নাই নাই, 100 টকাৰ তলত কোনো সামগ্ৰী নাই। সাধাৰণ মই 1 পোৱা নহৰু লৈছোঁ, তাতো কোনোবা জেগাত 80 টকা, কোনোবা জেগাত 70 টকা। মই এতিয়া 70 টকাত 1 পোৱা নহৰু, 4টা নে 5টা উঠিছে, সেই 1 পোৱা নহৰু 70 টকাত ল'বলগীয়া হৈছে। মই আৰু এটা আৰু কিছু লোক আছে তেওঁলোকৰ পৰা মই জানো কেনেকুৱা বস্তুৰ দাম কেনেকুৱা। একদম জ্বলি গৈছে, জ্বলি গৈছে, দাম জ্বলি গৈছে, জ্বলি গৈছে। নেহৰুৰ পোৱা 70 টকা, 70 টকা। বিনৰ কিমান বুলি ক'লে? 40 টকা পোৱা বুলি ক'লে? 40 টকা, 120। কিয় ইমান দাম বাঢ়িছে এতিয়া? এইটো খেতি দিয়া নাই নে চৰকাৰেহে দিব কৈছে? তেওঁলোকৰ পৰা মই জানিবলৈ চেষ্টা কৰিম। আপুনি বজাৰ কৰিব আহিছে? হয় হয়, বজাৰ কৰিব। কেনেকুৱা দাম কেনেকুৱা? তাৰমানে বজাৰ ৰাতিপুৱা সোমোৱাৰ লগে লগে মাথাটো গৰম উঠি গ'ল, এনেই গৰম, তাতে আৰু গৰম উঠি গ'ল, যিহেতু প্ৰত্যেকটো বজাৰতে দেখোন চাওঁ প্ৰতিটো বস্তুৰ মূৰবিলাক মানে ডিফাৰেঞ্চ। আজি যদি কোনোবা এটা বস্তুৰ 10 টকা, যোৱাবাৰ যদি 70 টকা আছিল, আজি বজাৰত আহি চাওঁ আকৌ 10 টকা পুনৰ বৃদ্ধি হৈ গৈ আছে। কিহৰ কাৰণে হৈছে, কি কাৰণে হৈছে একো মানে ধৰিব পৰা নাই, কিন্তু বজাৰত একো বস্তুৱে কিনিব নোৱাৰা এতিয়া অৱস্থাত পৰিছোঁ আমি। কাৰণ এনেকুৱা কিহৰ কাৰণে বাঢ়িছে বুলি আপুনি? এতিয়া কিহৰ কাৰণে বাঢ়িছে মানে কেনেকৈ কম, এতিয়া কিহৰ কাৰণে বাঢ়িছে? নে আমাৰ হেৰিবিলাকে খেতিবিলাকে কমকৈ কৰিছে, নে হেৰিয়ে ক্ৰাইচিছ হৈছে? 100 টকাৰ তলতো একো নাই, 100 টকা কি কয় আপুনি? সামান্য একমুঠি যদি শাকো কিনিব যায় 10-15 টকাৰ তলত আপুনি নাপায়। আমাৰ যিটো নোৱাৰ গাজৰ 200 টকা, নহৰু 280 টকা, আলু আপোনাৰ 80 টকা, যিটো পিঁয়াজৰ 70 টকা, এনেকৈ কি হ'ব? এতিয়া এনেকুৱা বিন আপুনি 40 টকা পোৱা, তেনে তোমাৰ 160 টকা কেজি হৈ আছে। গতিকে সচৰাচৰ মানে আমাৰ যিবিলাক হেৰি মানুহ আছে, মানে দিন হাজিৰা কৰা মানুহ, তেওঁলোকে যে কেনেকৈ চলিব এইটো বহুত এটা চিন্তনীয় বিষয় হৈ পৰিছে।
হয় মই কিছু আৰু যাবলৈ চেষ্টা কৰিম এটা কথা ক'ব লাগিব যে যিসকল গ্ৰাহক আছে তেওঁলোকৰ পৰা মই জানিবলৈ চেষ্টা কৰিম এইদৰে আচলতে বজাৰ কৰিবলৈ আহিছে এইসকল লোক বাইদেউ মাত দিব আপুনি বজাৰ কৰিব আহিছে নেকি এইদৰে আচলতে এইসকল লোক বজাৰ কৰিব আহিছে তেওঁলোকে দাম কেনেকুৱা দাম কেনেকুৱা পাইছে দাম দামটো বহুত হাই ফাই দাম দাদা বহুত হাই ফাই দাম চব্জি মানে কিনি খোৱা টান হৈ গৈছে আজি মাৰ্কেটত বিলাহী বেগেনা বেছি আছে 80 টকা কিলো কি ক'ব উপায় নাই কিয় বাঢ়িছে দাম কিয় বাঢ়িছে মানে এতিয়াতো বেপাৰীবিলাকে কয় মাৰ্কেটত মালে নাপায় বজাৰত মালে নাপায় আচল খেতিয়কে দামটো পাইছে তেওঁলোকে ক'ত পাব দামটো তেওঁলোকেতো এনেও দাম পোৱা নাই যি পাব লাগে বেপাৰী পাই আছে আৰু আমাৰ গ্ৰাহক মৰি আছে কি বজাৰ কৰিলে মই শাক পাচলি অলপ বজাৰ কৰিলোঁ কেনেকুৱা দাম কেনেকুৱা দাম আমি জুই চাই দাম জুই চাই একদম কিমান টকাৰ বজাৰ কৰিলে মোনাটো 1000 টকাতে মোনাটো ভৰ্তি নহয় এইটো মোনা তেওঁ কৈছে যে 1000 টকাত এই মোনাটো ভৰ্তি হোৱা নাই আপুনি চাওক কেনেকৈ এই সকলোতে লোক থাকিব এটা কথা ক'ব লাগিব যে কেনেকৈ খাব কেনেকৈ থাকিব এয়ে হৈছে বজাৰৰ দৃশ্য এটা কথা ক'ব লাগিব যে এইখন হৈছে কলাগাঁৱৰ সাপ্তাহিক বজাৰ আৰু ইয়াতে যিসকল গ্ৰাহক আহিছে সেই গ্ৰাহকসকলে আহি বজাৰৰ মোনা লৈ পেলাই তেওঁলোকে ঘূৰি যাব লগা অৱস্থা হৈছে তাৰপিছত কিন্তু যি যোগান বিভাগ আছে যোগান বিভাগে কিন্তু আজিলৈ কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই যাৰ ফলত এইদৰে মূৰে কপালে হাত দিব লগা হৈছে দাদা কি বজাৰ কৰিব আহিছে বজাৰ কৰিব আহিছোঁ কেনে পাইছে দাম কেনেকুৱা পাইছে দাম বেয়া নহয় ভালে অঁ পূৰা গৰম ভাল ভাল ঘূৰি ফুলিব লগা হৈছে মোনাটো ঘূৰি মানে মোনাটোৱে ফুল হোৱা নাই মোনাই ফুল হোৱা নাই অঁ তাৰমানে এই খেতিয়কৰ মাটিত খেতি নাই মূল কথা হ'ল এইটো বৰষুণে মানে যিখিনি জেগা ঠিক কৰা গ'ল সেইখিনিও মানে পানী এতিয়া কেনেকৈ খেতি কৰিব উপায় নাই হয় হয় সেইকাৰণে দাম বাঢ়িছে খেতিয়কৰ উপায় নাই শস্য কম পথাৰত হয় এটা জুই লাগি আছে জুই লাগি আছে ইমান সাধাৰণ জনতাই কিনিব নাই নাই আমি ঘূৰি ফুৰি আছোঁ কিনিবই পৰা নাই হয় আচলতে এইসকল লোকে কিনিব পৰা নাই আচলতে মোনাটোলৈ ঘূৰি ফুৰিছে যিটো অত্যাধিক দাম এই দামৰ আচলতে নিয়ন্ত্ৰণ কোনে কৰিব নিয়ন্ত্ৰণ কোনো কৰা নিয়ন্ত্ৰণ কৰা মানুহ নাই আৰু যোনে যি ইচ্ছা তাকে লৈছে আচল যিসকল কৃষক আছে সেই কৃষকসকলে হয়তো উপযুক্ত দাম পোৱা নাই আজি 1 কেজি গাজৰ দাম হৈছে 200 টকা 1 কেজি নহৰুৰ দাম হৈছে 320 টকা এনেকুৱা বিভিন্ন 100 টকাৰ তলত আপুনি এই বজাৰত কোনো সামগ্ৰী এতিয়া উপলব্ধ নহয় আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টৰতো পাব এই News18 এপ